আৰু মামনি বৰকাকতিৰ দ্বিতীয় সন্তান তথা একমাত্ৰ কইনা সন্তান এই মুন্মি বৰকাকতিয়ে দুহেজাৰ ছয় চনত হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পিছত দৰং মহাবিদ্যালয়ৰ পৰা বিজ্ঞানৰ উচ্চতৰ মাধ্যমিক দুহেজাৰ আঠ বৰ্ষত উত্তীৰ্ণ হৈ দুহেজাৰ দুহেজাৰ চৈধ্য বৰ্ষত গুৱাহাটী মেডিকেল কলেজৰ পৰা তেওঁ ডক্তৰত ডিগ্ৰী লাভ কৰে আৰু তাৰপিছতেই তেজপুৰ চিকিৎসা মহাবিদ্যালয় বৰ্তমান তেজপুৰ চিভিল হস্পিটেলত কৰ্মৰত মনমীয়ে প্ৰাইভেট প্ৰেক্টিছো কৰি আছে তাৰ মাজতে আজৰি সময় উলিয়াই যিকণ সময় পায় তাতে তেওঁ এই এ পি এছ চি পৰীক্ষাৰ বাবে চেষ্টা কৰিছিল মই তেওঁৰ পৰা পুনৰ জানিব বিচাৰিম কম সময় পোৱা তাৰ মাজতে প্ৰথমবাৰ চেষ্টা কৰি চতুৰ্থ স্থান লাভ কৰিছে হয় হয় ইয়াৰ ভিতৰতে মোৰ বহুতখিনি সময় মিলাবলগীয়া হৈছিলে চাকৰিৰ মাজতে মই আচলতে সঁচা ক'ব গ'লে ৰেডিঅ' খুব ব্যৱহাৰ কৰিছিলোঁ যেতিয়া মই ডিউটিলৈ যাওঁ গাড়ীত মই ৰেডিঅ' চলাই পেলাই গৈছিলোঁ সেইখিনি সময়তে নিউজ শুনি শুনি যাওঁ আৰু পেপাৰ পঢ়িছিলোঁ আৰু সেই সময়তে সেইমানখিনিতে মই বহুতখিনি মানে অৰ্জন কৰি ল'ব পাৰোঁ মানে তাৰ সময় সেইখিনি সময়ত শুনি পেলাই মই বহুতখিনি মানে জ্ঞান পাওঁ সেই দিনটোৰ কাৰেণ্ট এফেয়াৰ্চ যি চলি আছে যিখিনি দৰকাৰ হয় আমাৰ ইউ পি এছ চি পৰীক্ষাত সেইখিনি মই তাৰ তাৰ পৰাই পাইছিলোঁ আৰু তাৰপিছত ৰাতি আহি পেলাই মই ডিউটিৰ পৰা মই ধৰি লওক কেতিয়াবা আঠটাও বাজি যায় বা নটাও বাজে তাৰপিছত আহি পেলাইও মই পঢ়িছিলোঁ আৰু ৰাতিপুৱা অলপ সময় পাওঁ আৰু দুঘণ্টামান সেইখিনি সময়ৰ মাজতে মই কিতাপখিনি অলপ অলপ চাইছিলোঁ আৰু লিখা মেলা কৰি আৰু ফিলিমছৰ পিছতহে মই পঢ়াটো অলপ মানে বঢ়াই দিলোঁ আৰু মেইনছৰ কাৰণে কোচিং মই তেনেকৈ লোৱা নাছিলোঁ কিন্তু কোচিং মেটেৰিয়েলবিলাক মই কালেক্ট কৰিছিলোঁ বিভিন্ন হেৰিৰ পৰা মই কোচিং মেটেৰিয়েল অনলাইন তেনেকৈ কালেক্ট কৰি পেলাই সেইখিনি মই ফিলিমছৰ পিছতহে মানে হেৰি পঢ়িছিলোঁ

নিশ্চয়োধ কৰিছে ধাৰণা পৰাই পঢ়াৰ ভিতৰত বহুত আগ্ৰহী দিয়ক যিকোনো সময় হলেও মানে কিতাপ বা মবাইল বা তেনেকেই শিক্ষা অৰ্জন কৰিছিলে আৰু এতিয়া সেই তাই ডিউটিৰ মাজেদিয়ে আহি পেলাই সেই ডিউটিৰ পৰা আহি পেলাই আকৌ নিজে কিতাপ অধ্যয়ন কৰে খোৱা চোৱা বাদ দি পেলাই তাই মানে কিতাপতে হেৰি কৰিছে তেনেকে সফলতা অৰ্জন কৰিছে মই খুবেই সুখিত আহ আপুনি কি কব মই বৰ সুখী তাই বহুত কষ্ট কৰিছে মেডিকেলৰ কাম কৰাৰ উপৰিও তাই যে এনেকে পঢ়া শুনাত আগবাঢ়ি গৈছে এইটো বৰ ডাঙৰ কথাই আমাৰ কাৰণে সুখী হয় মই মুনমিৰ কাষলৈ পুনৰ আহ আহিছো আৰু মুনমিৰ সফলতাৰ কথা আমি যিহেতু জানিলো মুনমিৰ কণ্ঠ দেৱাই দি গীত শুনিম হয় বর্তমান ভাঙি আছে তথাপিও মানে গীত এটি গো যাকালি শিল্পী দিবস যেহেতু গেছে মানে জ্যোতিপ্রসাদা জ্যোতি সংগীত এটাই গাব খুঁজি লুই তরে পানি যাবি লুই তরে পানি যাবি বন্ধিয়া লুই তোর পানী খুনুয়ালে সহোরে নগরে জাবিও বই জয়ারি কিরীতি দেখেবি নেসে নগরে সহোরে ফুরিবিক কই হয় এ ড মুনমিৰ বৰকাকতি আৰু সদ্য ঘোষিত অসম লোকসেৱা আয়োগৰ পৰীক্ষাত তেওঁ উপ পঞ্জীয়ক পদত তেওঁ চতুৰ্থ স্থান দখলৰে তেজপুৰলৈ গৌৰৱ কৰি আনিছে আৰু আমিও নিউজ এইটিন পৰিয়ালে এই চেগতে মুনমীৰ জনাইছো অলপ এক শুভকামনা